নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। 2024ৰ লোকসভা নির্বাচনত অসমত অন্তিমটো প্রচাৰ চলালে অমিত শাহে। সাইকেল ফ্যাক্টরির পৰা লাল গণেশলৈ 2 কিলোমিটাৰ জোৰা পথত রোড শো অমিত শাহর। গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্রার্থী বিজুলী কলিতা মেধিৰ হৈ প্রচাৰ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর। অমিত শাহর রোড শোত হাজার হাজার লোকর সমাগম। পথৰ দুই কাষৰ পৰা অমিত শাহক বিপুল আদৰণি। রোড শোত অমিত শাহক সংগ দিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। গলিয়াপুৰত হাতীগাঁও চাহ বাগিচাত ৰহস্যজনক অৱস্থাত মহিলাৰ মৃতদেহ উদ্ধাৰ। মৃতদেহটো প্ৰিয়ংকা কুজুৰ নামৰ এগৰাকী মহিলাৰ। মৃতদেহত আঘাতৰ চিন স্পষ্ট। মৃতদেহ উদ্ধাৰ কৰি নগাঁও আৰক্ষীয়ে আৰম্ভ কৰে তদন্ত। মহানগৰীত মহিলাক ছুৰীৰে হানি খুচি হত্যাৰ অপচেষ্টা স্বামীৰ। হাতীগাঁৱৰ সুন্দৰবন নগৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আক্ৰমণকাৰী স্বামী অৰমান আলীক। সংকটজনক অৱস্থাত GMCHত চিকিৎসাধীন মহিলাগৰাকী। মহানগৰীত বীৰ লাচিত সেনাৰ নামত হানিৰ পিংকাণ্ড। দিছপুৰ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী ভূপেন গগৈ নামৰ যুৱকজনৰ। যুৱকজনৰ পৰা লুটিলে এখন বাহন আৰু 50,000 টকা। ভুক্তভোগী যুৱকজনক 7 লাখ টকাৰ দাবী কৰিছিল যুৱকৰ এটা দলে। মহানগৰীৰ নুনমাটি নেপালী চকত নলাত উদ্ধাৰ মৃতদেহ। পুৱাই ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহ। দুৰ্বৃত্তই হত্যা কৰি যুৱকজনক পেলাই দিয়াৰ সন্দেহ। ঘটনাস্থলীত উপস্থিত তদন্তকাৰী আৰক্ষীৰ লংপেণ্ট আৰু শ্বাৰ্ট পৰিহিত যুৱকজনৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। বঙাইগাঁও ৰাখালডুবিত দুৰ্ঘটনাগ্ৰস্ত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বাহন কথম্পি ৰক্ষা পৰে বিশ্বজিৎ দৈমাৰী। ট্ৰাক আৰু স্কৰ্পিঅ' বাহনৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত আহত বিশ্বজিৎ দৈমাৰী দেহৰক্ষী। আহত আৰক্ষী জোৱানক বঙাইগাঁৱৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এইবাৰ মহানগৰীত মহিলা চোৰৰ তাণ্ডৱ। গুৱাহাটীৰ দিছপুৰ লাষ্টগেটৰ অম্বিকা মাৰ্বল টাইলছৰ দোকানত চুৰিকাণ্ড। দোকানত কোনো নথকাৰ সুযোগ লৈ মহিলা চোৰে লুটিলে বহু টকাৰ টাইলছৰ সামগ্ৰী। লাষ্টগেটৰ এখন টাইলছৰ দোকানত সংঘটিত হৈছে চুৰিকাণ্ড। চিচি কেমেৰাত বন্দী চুৰিকাণ্ডৰ দৃশ্য। নলবাৰীৰ বৰক্ষেত্ৰীৰ মুগদীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ। বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে। নিৰ্বাচনী সভাত বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ান দি ভোট ভিক্ষা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰধানমন্ত্ৰী সূৰ্য, মুখ্যমন্ত্ৰী চন্দ্ৰ। নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সূৰ্যৰে তুলনা কৰি নিজক চন্দ্ৰৰে ৰিজালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ পাকিস্তানতহে চলিব বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে। পি এম এ ৱাই কেলেংকাৰীৰ বিৰুদ্ধে কঠোৰ। মুখ্যমন্ত্ৰী পঞ্চায়তত ঘঁৰিয়াল থকা বুলি মন্তব্য কৰি আৱাসগৃহৰ জিঅ' টেগিঙৰ নামতো ঘোচ লয় বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। দুৰ্নীতিৰ ঘঁৰিয়াল নোহোৱা কৰিবলৈ এইবাৰ মহিলা আত্মসহায়ক গোটৰ মহিলাৰ দ্বাৰা জিঅ' টেগিং কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীয়ে। সৰুপেটাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা। বৰপেটা লোকসভা সমষ্টিৰ ৰগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ ভোট বিচাৰিলে মুখ্যমন্ত্ৰীয়ে। সৰুপেটাৰ সভাৰ পাছত বৰক্ষেত্ৰীত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰপেটাত বিৰোধী দুজনৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া চি পি আই এমৰ ৰাজ্যিক সাধাৰণ সম্পাদক সুপ্ৰকাশ তালুকদাৰৰ। ভূপেন বৰাক সিদ্ধান্ত পুনৰ বিবেচনাৰ আহ্বান জনালে সুপ্ৰকাশ তালুকদাৰে। অখিল গগৈৰ আহ্বানক আদৰণি চি পি আই এম নেতাজনৰ। ভূপেন বৰাক উভতি ধৰিলে চি পি আই এমে। বিধানসভা চি পি আই এম শূন্য নহবৰ বাবেই চি পি আই এমৰে মিত্ৰতা নহল বুলি ভূপেন বৰাই কৰা মন্তব্যক লৈ ক্ষোভ দলটোৰ। ভূপেন বৰাৰ বাবেই বৰপেটাত মনোৰঞ্জন তালুকদাৰক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছিল বুলি মন্তব্য ৰাজ্যিক সম্পাদক সুপ্ৰকাশ তালুকদাৰৰ। গোৱালপাৰা চহৰৰ ভাটিপাৰাত অগপৰ নিৰ্বাচনী সভাত ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ প্ৰচাৰ অগপৰ সভাপতি অতুল বৰাৰ। ধুবুৰী আৰু বৰপেটাত অগপৰ প্ৰাৰ্থী জয় নিশ্চিত বুলি দাবী কৰে মন্ত্ৰী অতুল বৰাই। ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক কটাক্ষ মন্ত্ৰী অতুল বৰাৰ। ৰকিবুলে স্বয়ং কাজিৰঙাৰ ঘৰৰ কাষতে থকা গণক সুৰক্ষা দিব পৰা নাই। ধুবুৰীৰ জনতা কিদৰে সুৰক্ষা দিব বুলি তীব্ৰ কটাক্ষ মন্ত্ৰী অতুল বৰাৰ। বাক্সাৰ বৰমাত প্ৰমোদ বড়ো নিৰ্বাচনী প্ৰচাৰ। প্ৰচাৰ সভাত বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীক কটাক্ষ কৰে প্ৰমোদ বড়োৱে। লোকসভা নিৰ্বাচনৰ পাছত হাগ্ৰামাৰ নাম নিচান নোহোৱা হৈ যাব বুলি কটাক্ষ কৰে বি টি চি প্ৰধানজনে। মঙলবাৰে বৰপেটাত দিল্লীৰ কৃষক আন্দোলনৰ নেতা হান্নান আলীৰ নিৰ্বাচনী প্ৰচাৰ। বৰপেটা সমষ্টিৰ চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হৈ প্ৰচাৰ চলালে হান্নান আলীয়ে। প্ৰাৰ্থীগৰাকীৰ হৈ প্ৰচাৰ চলাব সীতাৰাম য়েচুৰী আৰু ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰেও। গুৱাহাটী টুংগত বিজুলী কলিতা মেধিৰ প্ৰচাৰ। সোমবাৰে চন্দ্ৰপুৰ পানীখাইটি অঞ্চলত মুঠ 9খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে। বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ানৰ উদাহৰণ দেখুৱাই ভোট ভিক্ষা কৰে বিজুলী কলিতা মেধিয়ে।
লক্ষিণ শালমাৰাত এ আই ডি এফৰ বিশাল নিৰ্বাচনী সভা। সভাত হেলিকপ্টাৰযোগে উপস্থিত হয় মৌলানা বদৰুদ্দিন আজমল, ৰকিবুল হুছেইন, অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ। চোকা ভাষাৰে সমালোচনা বদৰুদ্দিন আজমলৰ। সাহস আছে যদি কংগ্ৰেছে সংবাদমেল পাতি বিৰোধিতা কৰক, 370 অনুচ্ছেদ বাতিলৰ সিদ্ধান্তৰ। জম্মু কাশ্মীৰলৈ পুনৰ 370 অনুচ্ছেদ উভতাই অনাৰ দাবী জনাবলৈ কংগ্ৰেছক প্ৰত্যাহ্বান। নিউজ 18ৰ এক্সক্লুচিভ সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী মোদীৰ জম্মু কাশ্মীৰ সন্দৰ্ভত সাহসী মন্তব্য। অখিল গগৈৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত দ্বাৰস্থ হোৱাৰ হুংকাৰ ধুবুৰীৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ। অখিল গগৈক মন্তব্য প্ৰত্যাহাৰৰ আহ্বান জনালে আজমলে। আজমলক মুছলমানৰ গাদ্দাৰ বুলি অভিহিত কৰিছিল বিধায়ক অখিল গগৈয়ে। ধুবুৰীৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ বিস্ফোৰক ভাষ্য। বিগত বিধানসভা নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ পৰা টকা লৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে বিজেপিক ভোট দিয়া বুলি দাবী কৰিছে এ আই ডি এফ দলৰ সভাপতি বদৰুদ্দিন আজমলে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ তুংগত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ। সোমবাৰে মুখ্যমন্ত্ৰীৰ 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভা। সৰুপেটা, বৰক্ষেত্ৰী আৰু হাজোত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা। বৰপেটা ৰগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আৰু গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ। 94 বছৰ বয়সতো ভাগৰি পৰা নাই হেমেন দাস। বৰপেটা সমষ্টিৰ চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হকে দিনে নিশাই প্ৰচাৰত ব্যস্ত বৰ্ষীয়ান ৰাজনীতিকগৰাকী। কংগ্ৰেছে মনোৰঞ্জন তালুকদাৰক পিছফালৰ পৰা চুৰি মৰা বুলি কটাক্ষ কৰে হেমেন দাসে। পুৱাই খানাপাৰাত নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ। কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত উপস্থিত হৈ প্ৰচাৰ চলালে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে। বিদ্যালয়ত ছাত্ৰ ছাত্ৰীক থবলৈ অহা অভিভাৱকৰে মত বিনিময় কৰে প্ৰাৰ্থীগৰাকীয়ে। ধুবুৰীত ৰকিবুল হুছেইনৰ নিৰ্বাচনী প্ৰচাৰ। বিলাসীপাৰাৰ উকিল সন্থাৰ কাৰ্যালয়ত ভোট ভিক্ষা ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ। ৰকিবুল হুছেইনক সংগ দিয়ে অখিল গগৈ। বিলাসীপাৰাৰ উকিল সন্থাৰ সমস্যাসমূহ সমাধানৰ আশ্বাস ৰকিবুলৰ। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক কঠোৰ সমালোচনা প্ৰধানমন্ত্ৰী মোদীৰ। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত মুছলিম লীগৰ ছাপ থকা বুলি কটাক্ষ প্ৰধানমন্ত্ৰীৰ। নিউজ 18ৰ এক এক্সক্লুচিভ সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰীয়ে কেইবাটাও বিষয়ত আগবঢ়ালে গুৰুত্বপূৰ্ণ মন্তব্য। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী। উত্তৰাধিকাৰ কৰ বিষয়টোৱে সমগ্ৰ দেশতে এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। উত্তৰাধিকাৰ কৰৰ পৰা লাভ কৰা ঋণ ধন কংগ্ৰেছে ক'ত ব্যৱহাৰ কৰিব সেয়া সকলোৱে জানে বুলি হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ। মুখ্যমন্ত্ৰী আৰু বিজেপি কটাক্ষ অখিল গগৈৰ। বৰ্তমান অসমত বিজেপিৰ দাদাগিৰি চলোৱাৰ অভিযোগ অখিলৰ। এজন গাঁওবুঢ়া নিযুক্তি প্ৰক্ৰিয়া মুখ্যমন্ত্ৰীয়ে চাই বুলি কটাক্ষ কৰে অখিল গগৈ। পুনৰ বিজেপি চৰকাৰ গঠন হ'লে দেশত গণতন্ত্ৰ নাথাকিব বুলি মন্তব্য বিধায়কগৰাকীয়ে। বদৰুদ্দিন আজমলৰ হৈ প্ৰচাৰ বিধায়ক আশৰাফুল হুছেইনৰ। চেঙাৰ, মাজদিয়া, খংৰা আদি এ আই ডি এফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে আশৰাফুল হুছেইনে। কংগ্ৰেছৰ হাত মুছলমানৰ তেজেৰে ৰাঙলি হওক বুলি তীব্ৰ কটাক্ষ বিধায়ক আশৰাফুল হুছেইনৰ। কোকৰাঝাৰ সমষ্টিৰ এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীলৈ মুকলি সমৰ্থন। সদু অসম, বৰ্মন, মাণ্ডাই ছাত্ৰ সন্থাৰ। আগন্তুক দিনত চৰকাৰে তেওঁলোকৰ সমস্যা সমাধান কৰিব বুলি আশাবাদী সংগঠনটো। দেওবাৰে সংগঠনটোৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বি টি চিৰ প্ৰধান প্ৰমোদ বড়োক প্ৰদান কৰে স্মাৰকপত্ৰ। বৰষুণৰ মাজতে নাচি নাচি প্ৰচাৰ মুখ্যমন্ত্ৰী। বিজেপিৰ নিৰ্বাচনী গীতৰ তালে তালে নাচিলে মুখ্যমন্ত্ৰীয়ে। প্ৰতিকূল বতৰৰ মাজতো মুখ্যমন্ত্ৰীৰ প্ৰচাৰ। মুখ্যমন্ত্ৰীৰ লগতে নাচিলে নিৰ্বাচনী সভাত উপস্থিত ৰাইজে। কোকৰাঝাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত দেখিবলৈ পোৱা হ'ল এই দৃশ্য। নিৰ্বাচনী প্ৰচাৰৰ মাজতে চৰকাৰৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ। বাক্সা জিলাৰ বাক্সা বিধানসভা সমষ্টিৰ অন্তৰ্গত পশ্চিম আনন্দপুৰ ৰাইজৰ প্ৰতিবাদ। উন্নয়ন বঞ্চিত ৰাইজৰ মাজত প্ৰথমে দলং, তাৰ পাছতে ভোট শ্লোগান ৰাইজে ৰূপায়ণ কৰে ধৰ্ণা কাৰ্যসূচী। বিজুলীৰ হৈ মাৰাথন প্ৰচাৰ মন্ত্ৰী ৰণোজ পেগুৰ। মহানগৰীৰ 25 নম্বৰ ৱাৰ্ডৰ হিৰম্বাপুৰ বেলতলী পাহাৰত বিজেপিৰ নিৰ্বাচনী সভা। কংগ্ৰেছক কটাক্ষ কৰি ভোট ভিক্ষা কৰিলে মন্ত্ৰী ৰণোজ পেগুৰে। বিজেপিৰ মিত্ৰজোঁটৰ 4 প্ৰাৰ্থীলৈ মুকলি সমৰ্থন ৰাভা জাতীয় সংগঠনৰ। গুৱাহাটী, বৰপেটা, কোকৰাঝাৰ আৰু ধুবুৰী সমষ্টিৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক ৰাভা ৰাইজক ভোট প্ৰদান কৰিবলৈ আহ্বান। সংগঠনটোৰ 7 মে'ত সমষ্টিকেইটাত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া। ৰকিবুল হুছেইনৰ হৈ ভূপেন বৰাৰ প্ৰচাৰ। ধুবুৰীৰ ভোগদাহৰ ভাৰত বাংলা সীমান্তত দুৰ্গম চৰাঞ্চলৰ খাপাৰাত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভা। প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে। নলবাৰীত গানৰ তালে তালে নাচি বাগি নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। বৰপেটা লোকসভা সমষ্টিৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নলবাৰী সমষ্টিৰ কেইবাটাও প্ৰান্তত অগপ সভাপতি অতুল বৰাসহ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই চলালে মাৰাথন নিৰ্বাচনী প্ৰচাৰ। মুখ্যমন্ত্ৰী আৰু আজমলক কটাক্ষ বিৰোধীৰ।
বাক্সাত বিপিএফ দলৰ প্ৰাৰ্থী খাম্পা বৰগোহাঁইৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ ইখনৰ পিছত আনখন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে বিপিএফৰ প্ৰাৰ্থীগৰাকীয়ে। কোকৰাঝাৰ সমষ্টিত বিজয় নিশ্চিত বুলি দাবী কৰে খাম্পা বৰগোহাঁইৰে। মুখ্যমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলে বিপিএফৰ প্ৰাৰ্থীগৰাকীয়ে। কৰ্ণাটকত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ বাগালকোটত এখন ৰাজহুৱা সভাত ভাষণ দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতক উৎপাদন কেন্দ্ৰ আৰু দক্ষতা কেন্দ্ৰ হিচাপে গঢ়ি তোলাটো বিজেপিৰ সংকল্প বুলি ভাষণত উল্লেখ মোদীৰ। কৰ্ণাটকত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী চমক। কৰ্ণাটকৰ শিৰচি ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাক্ষাৎ কৰে আংকুলাৰ ফল মূল বিক্ৰেতা মোহিনী গৌৰাক। একেদিনাই শিৰচিত ৰাজহুৱা সভাত ভাষণ প্ৰদান কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। তেলেঙ্গানাত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ প্ৰচাৰ ভাষণ প্ৰসংগত জে পি নাড্ডাই কয় যে শক্তিশালী চৰকাৰ মানে আদিবাসী ভাই ভনীক লৈ চিন্তা কৰাৰ চৰকাৰ। বিগত 70 বছৰত কোনো চৰকাৰে জনজাতীয় লোকক লৈ চিন্তিত হোৱা নাছিল বুলি মন্তব্য কৰে নাড্ডাই। বিহাৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ ঝাংঝাৰপুৰত এখন ৰাজহুৱা সভাত ভাষণ দি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বিজেপিক ভোট দিয়াৰ আহ্বান জনাই নিৰ্বাচনী সভাত লালু প্ৰসাদ যাদৱক সমালোচনা অমিত শ্বাহৰ। গুজৰাটত ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ সভাত বিজেপি চৰকাৰক সমালোচনা ৰাহুলৰ। ভাষণত ৰাহুল গান্ধীয়ে কয় যে দিল্লীত 90 জন IAS বিষয়া চৰকাৰ চলাই আছে। তেওঁলোকে বাজেটৰ প্ৰতিটো টকা বিতৰণ কৰে। 90 জনৰ ভিতৰত মাত্ৰ 3 জন পিছপৰা শ্ৰেণীৰ, সেইবাবেই তেওঁলোকক পিছফালে বহিবলৈ বাধ্য কৰোৱা হৈছে। আমেথি সমষ্টিত মনোনয়ন পত্ৰ দাখিল বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ। মনোনয়ন দাখিলৰ পূৰ্বে পুৱাই নিজ গৃহত পূজা অৰ্চনা আগবঢ়ালে স্মৃতি ইৰাণীয়ে। বিশাল ৰেলীৰে জিলা উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। আমেথিত এতিয়াও চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী। সমষ্টিটোত প্ৰাৰ্থিত্বক লৈ চৰ্চাৰ শীৰ্ষত আছে ৰাহুল গান্ধীৰ নাম। বিগত নিৰ্বাচনত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী। আমেথিত পঞ্চম পৰ্যায় অৰ্থাৎ 20 মে'ত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। লক্ষ্ণৌত মনোনয়ন পত্ৰ দাখিল প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। মনোনয়ন দাখিলৰ পূৰ্বে বিজেপিৰ প্ৰাৰ্থী ৰাজনাথ সিঙে পুৱা লক্ষ্ণৌৰ হনুমান সেতু মন্দিৰত আগবঢ়ালে পূজা অৰ্চনা। সহস্ৰাধিক সমৰ্থকক লগত লৈ মনোনয়ন দিলে ৰাজনাথ সিঙে। লক্ষ্ণৌ লোকসভা সমষ্টিত ৰাজনাথ সিঙৰ মূল প্ৰতিদ্বন্দ্বী সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী ৰবিৰাজ মেহৰোত্ৰা। লক্ষ্ণৌৰ পৰা কেইবাবাৰো সাংসদ পদ দখল কৰি আহিছে কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে। সমষ্টিটোত অহা 20 মে'ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। ওড়িশাৰ পুৰী লোকসভা সমষ্টিৰ মনোনয়ন দাখিল বিজেপিৰ প্ৰাৰ্থী সম্বিত পাত্ৰৰ। সহস্ৰাধিক সমৰ্থকক লগত লৈ এখন বিশাল ৰেলীৰ জৰিয়তে জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ ৰাওনা হয় বিজেপিৰ প্ৰাৰ্থীগৰাকী। পুৰী লোকসভা সমষ্টিটোত 25 মে'ত অনুষ্ঠিত হ'ব নিৰ্বাচন। অমিত শ্বাহৰ ভাইৰেল ভিডিঅ'ক লৈ দিল্লী আৰক্ষীৰ গোচৰ। অনুসূচিত জাতি জনজাতিৰ সংৰক্ষণ বাতিল কৰা সম্পৰ্কে ভাইৰেল হৈছিল অমিত শ্বাহৰ ভিডিঅ'। কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে সেয়া প্ৰতিবন্ধ কৰিবলৈ ভুৱা ভিডিঅ' প্ৰস্তুত কৰা দুষ্টচক্ৰৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ তৎপৰ দিল্লী আৰক্ষী। ইন্দোৰ কংগ্ৰেছত মুখ্যম আঘাত। ইন্দোৰৰ কংগ্ৰেছ প্ৰাৰ্থী অক্ষয় কান্তিৰ বামে প্ৰত্যাহাৰ কৰিলে মনোনয়ন। চতুৰ্থ পৰ্যায় অৰ্থাৎ 13 মে'ত সমষ্টিটোত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। বিজেপিত যোগদান অক্ষয় কান্তি বামৰ। ধুবুৰীৰ মানকাচৰত News18 অসম নৰ্থইষ্টৰ নিৰ্বাচনী অনুষ্ঠানত একাংশ লোকৰ অভব্য আচৰণ। অনুষ্ঠান চলি থকাৰ সময়তে দুই দলৰ একাংশ নেতা কৰ্মীৰ সংঘাতত উত্তপ্ত পৰিস্থিতি। চকী ভাঙি লণ্ডভণ্ড কৰিলে উদণ্ড একাংশ অংশগ্ৰহণকাৰীয়ে। আক্ৰমণ প্ৰত্যাক্ৰমণত আহত কেইবাজনো লোক। বাক্সাত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ। বাক্সাৰ বৰমাত মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী সভাত অংশ ল'লে মন্ত্ৰী পীযুষ হাজৰিকাই। ভাষণ প্ৰসংগত কংগ্ৰেছ আৰু BPFক তীব্ৰ সমালোচনা মন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ দলক হত্যাকাৰী আখ্যা মন্ত্ৰী পীযুষ হাজৰিকাৰ। কংগ্ৰেছৰ হৈ সূতা কম্বল দিয়া দল আৰু BTCত BPF আছিল সূতা কম্বল অৰ্ডাৰ দিয়া দল বুলি সমালোচনা মন্ত্ৰীগৰাকীৰ। BTRত শান্তি উভয়তাই অনা দলকহে ৰাইজক ভোট দিবলৈ আহ্বান মন্ত্ৰীজনৰ। নিৰ্বাচনী সভাৰ পূৰ্বে বিধায়িকাৰ নৃত্য। হাজোৰ হালুগাঁৱত কঁকাল ভাঙি বিহু নাছিলে বিধায়িকা সুমন হৰিপ্ৰিয়াই। মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত আনন্দত আত্মহাৰা হৈ পৰিল বিধায়িকাগৰাকী। দুলু আহমেদক কটাক্ষ সুমন হৰিপ্ৰিয়াৰ। মানুহে প্ৰতিটো কামত হেট্ৰিক কৰিব বিচাৰে। দুলু আহমেদে 3 বাৰকৈ হাৰি হেট্ৰিক কৰিব বিচাৰিছে বুলি কটাক্ষ বিধায়িকা সুমনৰ। কংগ্ৰেছকো সমালোচনাৰে থকা ফৰকা কৰে বিধায়িকা সুমন হৰিপ্ৰিয়াই। বোজাইত শিহৰণকাৰী ঘটনা। কৰ্তব্যৰ সময়তে বিদ্যুৎস্পৃষ্ট হৈ গুৰুতৰভাৱে আহত শক্তি বিভাগৰ কৰ্মচাৰী। আহত লোকজন হাওৰাঘাটৰ কিশোৰ বড়ো। চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আহত কিশোৰ বড়োক। নুনমাটি আৰক্ষীৰ জালত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ গেং। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5টা দুৰ্ধৰ্ষ গাড়ী চোৰক। গেংটোৱে মহানগৰীৰ ভিন্ন প্ৰান্তৰ বাইক চুৰি কৰি বাংলাদেশত বিক্ৰী কৰিছিল। ধৃত প্ৰীতম দাস, টিংকু দাস, যীশু বড়ো, গমছেৰ বসুমতাৰী আৰু ধীৰাজ চাংমা।
যোৰহাটত ধন দাবী কৰি আৰক্ষীৰ জালত দুই যুৱক ধৃত দুই যুৱক মিঠু বৰা আৰু বাবলু গগৈ মেলেং কপাহ ধৰা দুয়ো সংগ্ৰহ কৰিছিল গুণ্ডা টেক্সৰ নামত ব্যৱসায়ীৰ পৰা দাবী কৰিছিল ধন মিঠু বাবলুৰ লগত জড়িত আছে এটা বৃহৎ গেং ব্যৱসায়িক পিষ্টল টোৱাই দাবী কৰিছিল ধন নাজিৰাৰ ঐতিহাসিক ৰমণী আলী অনিৰ্দিষ্ট কাললৈ পথ বপৰত স্থানীয় ৰাইজৰ বিভাগীয় কৰ্তৃপক্ষৰ জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ উজাৰিলে স্থানীয় ৰাইজে দায়িত্ব লাভৰ পাছতো সীমান্ত পথ সংস্থাই তিনি বছৰে নিৰ্মাণ নকৰিলে পথটো দুমদুমাত ক্ষতিপূৰণ বিচাৰি ৰাইজৰ প্ৰতিবাদ 23 এপ্ৰিলত ধুমুহাত গছৰ ডাল পৰি মৃত্যু হৈছিল সঞ্জীৱ ছেত্ৰী নামৰ লোকজনৰ মানখোৱাস্থিত সুশীল আগৰৱালাৰ চাহ ফেক্টৰীত তলা লগাই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ ৰাইজৰ কাৰ্বি আংলঙত অব্যাহত আছে বন ধ্বংসযোগ্য বোকাজান বন বিভাগৰ তৎপৰতাত জব্দ তিনিখনকৈ অবৈধ গুণ্ডাভৰ্তি ট্ৰাক চোৰাং কাঠসমূহ কাৰ্বি আংলঙৰ পৰা নাগালেণ্ডলৈ সৰবৰাহৰ চেষ্টা কৰিছিল চোৰাং বেপাৰীয়ে বোকাজান বন বিভাগৰ কাৰ্যালয়ত ৰখা হৈছে ট্ৰাককেইখন মৰাণৰ হালমাৰি চাহ বাগিচাৰ কলঘৰত সংঘটিত ঘটনাক লৈ সৰব আচ্ছা আহত শ্ৰমিকক উচিত ক্ষতিপূৰণৰ দাবী কৰিলে সংগঠনটোৱে কৰ্তব্যস্থলীত চাহ শ্ৰমিকৰ সুৰক্ষা নিশ্চিত কৰাৰ দাবী আচ্ছাৰ আহত শ্ৰমিকজনক ঘৰত উপস্থিত হৈ খবৰ ল'লে অসম চাহ জনজাতি ছাত্ৰ সন্থাই মৰাণৰ হালমাৰি চাহ বাগিচাৰ কলঘৰত অঘটন কলঘৰৰ মেচিনত হাত সোমাই গুৰুতৰভাৱে আহত এজন শ্ৰমিক গুৰুতৰভাৱে আহত শ্ৰমিকজন মনোজ দাস ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন মনোজ দাস বাগিচাখনৰ চৰ্দাৰ আছিল মানস ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গঁড়ৰ চোঁচা এইবাৰ বনকৰ্মীৰ বাহনলৈ চোঁচালে এটা উন্মত্ত গঁড়ে মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা মানসৰ মথনগুৰি বাঁহবাৰী পথত পহৰাদাৰী বনকৰ্মীক চোঁচা লয় গঁড়টোৱে বনকৰ্মীৰ এখন বাহনলৈ তীব্ৰ বেগত চোঁচা ল'লে প্ৰকাণ্ড গঁড়টো শিৱসাগৰত বিধ্বস্ত ৰূপত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ফ'ৰ লেন কৰাৰ নামত মৰণ ফান পাতিছে ঘাইপথৰ ঠায়ে ঠায়ে প্ৰকাণ্ড গাঁত খান্দি আধাতে সামৰিছে ঘাইপথ নিৰ্মাণৰ কাম 8 মাহে বন্ধ হৈ আছে ফ'ৰ লেন ঘাইপথৰ কাম পথটোত যাতায়াত কৰা পথচাৰীৰ মাজত হাহাকাৰ অৱস্থা শিৱসাগৰৰ নাজিৰা লক্ষ্মীজান আৰু বিহুবৰত 3 নম্বৰ কুঁৱেৰীত প্ৰকৃতিৰ বুকু উদং কৰি অবাধ হাৰত অসাধু চক্ৰই শিল খনন অব্যাহত ৰাখিছে বন আইন উলংঘাৰে শিল খনন কৰি কৰ ফাঁকিৰে ট্ৰাকে ট্ৰাকে সৰবৰাহ অব্যাহত ৰাখিছে অসাধু চক্ৰই ঘটনা বিৰুদ্ধে প্ৰশাসনক ব্যৱস্থা লোৱাৰ দাবী দল সংগঠনৰ অসমৰ 31খন জিলাত উপলব্ধ জিঅ' এয়াৰ ফাইবাৰ ধুবুৰীৰ পৰা শদিয়ালৈ লাখ লাখ লোকে লাভ কৰিছে জিঅ' এয়াৰ ফাইবাৰৰ সেৱা কামাখ্যাধামৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মাজুলীৰ লগতে বৰাক উপত্যকাৰ প্ৰতি বৰ্গ ইঞ্চি ঠাই সামৰি জিঅ' এয়াৰ ফাইবাৰৰ সেৱাই সামৰি লৈছে ৰাজ্যত জিঅ' এয়াৰ ফাইবাৰ মুকলিৰ দিনাই শক্তিপীঠ কামাখ্যাত আশীষ ল'লে জিঅ'ৰ কৰ্মচাৰীয়ে মা কামাখ্যা দেৱীৰ আশীষ বিচাৰি আগবঢ়ালে পূজা অৰ্চনা ছত্তীশগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা বেমেতাৰাত পথ দুৰ্ঘটনাত 9জনৰ মৃত্যু ভয়ংকৰ দুৰ্ঘটনাত আহত 23জন ট্ৰাক আৰু পিক আপ ভানৰ মাজত ভয়ংকৰ সংঘৰ্ষ পিক আপ ভানত যাত্ৰা কৰিছিল লোকসকলে কঠীয়া গাঁৱত সংঘটিত হয় ভয়ংকৰ দুৰ্ঘটনাটো আত্মীয়ৰ ঘৰৰ পৰা উভতাৰ পথত এই শোকাবহ দুৰ্ঘটনা মেঘালয়ৰ ৰাজপথত বাৰ্ণিং ট্ৰাক 6নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দপ দপকৈ জ্বলিল এখন ৰবৰৱতী ট্ৰাক জুই লেলিহান শিখাই নিমিষতে আৱৰি ধৰে ট্ৰাকখন বিধ্বংসী জুইত ভস্মীভূত হৈছে ৰবৰৱতী ট্ৰাকখন জম্মু কাশ্মীৰৰ সোণামাৰ্গৰ চৰপাল অঞ্চলত ভয়ংকৰ হিমস্খলন অঞ্চলটোৰ বনাঞ্চলৰ ফালে সংঘটিত হৈছে এই হিমস্খলন হিমস্খলনৰ বাবে কোনো ধৰণৰ ক্ষতি হোৱা নাই উত্তৰ প্ৰদেশৰ আদালত চৌহদত ভয়ংকৰ অগ্নিকাণ্ড জলাউনৰ জিলা আদালতৰ বাহিৰত অধিবক্তাৰ কক্ষত সংঘটিত হয় অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময় অঞ্চলটোত বিৰাজ কৰে আতংক বিজেপি কৰ্মীক আক্ৰমণক লৈ শিলিগুৰিত অব্যাহত উত্তেজনা ঘটনাৰ প্ৰতিবাদত 12 ঘণ্টীয়া শিলিগুৰি বন্ধ ঘোষণা বিজেপিৰ শিলিগুৰিৰ মাটিগৰা অঞ্চলত ৰাজপথলৈ ওলাই আহিল বিজেপি প্ৰতিবাদকাৰী টি এম চিৰ সদস্যই বিজেপি কৰ্মীক আক্ৰমণ কৰাৰ অভিযোগ পশ্চিমবংগৰ সন্দেশ খালি কাণ্ড পশ্চিমবংগ চৰকাৰৰ আবেদনৰ শুনানি জুলাইলৈকে স্থগিত ৰাখিছে উচ্চতম ন্যায়ালয়ে কলকাতা উচ্চ ন্যায়ালয়ৰ ৰায়ক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বংগ চৰকাৰ ভূমি দখল আৰু যৌন নিৰ্যাতনৰ অভিযোগৰ চি বি আইৰ তদন্তৰ নিৰ্দেশ দিছিল উচ্চ ন্যায়ালয়ে কৰ্ণাটকত হুব্বালিত প্ৰতিবাদমুখৰ যুৱ কংগ্ৰেছ অশ্লীল ভিডিঅ' ভাইৰেলৰ গোচৰত জে ডি এছৰ সাংসদ প্ৰজ্বল ৰেভান্নাক গ্ৰেপ্তাৰৰ দাবী প্ৰতিবাদত অংশগ্ৰহণ কৰে যুৱ কংগ্ৰেছৰ শ শ নেতাকৰ্মীয়ে লোহিত সাগৰত হুথি বিদ্ৰোহীৰ আক্ৰমণ অব্যাহত আমেৰিকাৰ এখন পহৰাদাৰী ড্ৰোন গুলিয়াই ধ্বংস কৰে হুথি বিদ্ৰোহীৰ দলে লোহিত সাগৰেদি অহা যোৱা কৰা বাণিজ্যিক জাহাজতো আক্ৰমণৰ লক্ষ্য হুথি বিদ্ৰোহীৰ এখন ব্ৰিটিছ তেল পৰিবাহী জাহাজত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰে হুথি বিদ্ৰোহীয়ে
জম্মু কাশ্মীরের উধমপুর জেলার বসন্তগড় অঞ্চলত সন্ত্রাসবাদীর বিরুদ্ধে নিরাপত্তারক্ষীর অভিযান অব্যাহত। দেওবারে অঞ্চলত সন্ত্রাসবাদীর হওয়া সংঘর্ষত শহীদ হয়েছিল জম্মু কাশ্মীর আরক্ষীর জওয়ান। গুলিয়াগুলির ঘটনার পাছতে অঞ্চলত তীব্রতর হয়েছে নিরাপত্তারক্ষী আর আরক্ষীর অভিযান। বরফের শুভ্র আচ্ছাদনে ঢাকিছে জম্মু কাশ্মীরের কুপুয়ারা। অঞ্চলত অব্যাহত আছে নেড়ানেপেড়া তুষারপাত। কুপুয়ারার মাসিল খণ্ডত যেনিয়ে চকু যায় তেনিয়ে দেখা যায় কেবল বরফের বুকুলা চাদর। কর্ণাটকের বিজেপি সাংসদ শ্রীনিবাস প্রসাদর দেহাবসান। সোমবারে পুয়া বেঙ্গালুরুর মণিপাল হাসপাতালত শেষ নিঃশ্বাস ত্যাগ করে সাংসদগিয়ে। চামরাজাননগরের বিজেপি সাংসদ আছিল শ্রীনিবাস প্রসাদ। মিজোরামের আইজলত চকুর স্বাস্থ্য সম্পর্কীয় অনুষ্ঠানের সামরণি। অনুষ্ঠানটি উদ্বোধন করে মিজোরাম সরকারের মুখ্য সচিব ডক্টর রেণু শর্মায়। দুদিনিয়া কার্যসূচীতে অনুষ্ঠিত হয় আলোচনা চক্র। আলোচনা চক্রত রাজ্যখনের ভিন্ন প্রান্তর চকু চিকিৎসকসকল উপস্থিত থাকে। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক কারাগারত সাক্ষাৎ মন্ত্রী সুনীতা কেজরিওয়াল আর দিল্লির মন্ত্রী আতিশের। দিল্লির সুরা কেলেঙ্কারির গোচরত তিহার জেলত বন্দী হয়ে আছে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। আই পি এলত সুপার সানডে দুখন খেলত রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু আর চেন্নাই কিংস সুপার কিংসর জয়লাভ। গুজরাট লায়ন্সর বিরুদ্ধে আর সি বির ন উইকেটত জয়লাভ। সি এস কের হাতত 78 রানত পরাস্ত সানরাইজার্স হায়দ্রাবাদ। মাজুলীত এইবার সংগীতর তালে তালে বোকা নৃত্যর পয়োভর ঘটিল। অঙ্গরাগ পাপন মহন্তর সংগীতানুষ্ঠানত একাংশ লোকে সংগীতর তালে তালে বোকা নৃত্য করা পরিলক্ষিত হল। নতুন বজার সম্মিলিত সাংস্কৃতিক মঞ্চর বহাগী উৎসবত দেখিলে পোৱা হল এই দৃশ্য। উত্তর গুয়াহাটীত জুবিনর সংগীতানুষ্ঠান। রুদ্রেশ্বরত 29 সংখ্যক রুদ্রেশ্বর রঙালী বিহু উদযাপন অনুষ্ঠানত প্রাণ খুলি গান গালে জুবিনে। জুবিনর জনপ্রিয় গীতে মহিলে হাজার হাজার দর্শক আর অনুরাগী। 20 অধিক বিহুয়া দলের ঢোল পেপা গগনার মাতেরে মুখরিত জামুগুড়িহাটর ঐতিহ্যমণ্ডিত বরপুখুরী পার। জামুগুড়িহাটর বরপুখুরী পারর 63 সংখ্যক মুকলি বিহু মেলা। অসমের ভিন্ন প্রান্তর পৰা অহা 20টারও অধিক বিহুয়ার দলে 3 ঘণ্টারও অধিক বিহু প্রদর্শন করিলে। পানীখাইটিস্থিত অসম ডাউনটাউন বিশ্ববিদ্যালয়ত বিশেষ কার্যসূচী। 2024 শৈক্ষিক বর্ষর বাবে বিটেক বিবিএ বিসি আর এমসিএর শিক্ষার্থীসকলক সেবা আগবার উদ্দেশ্যে রূপায়িত হয় এই কার্যসূচী। বিশ্ববিদ্যালয় আর আইবিএমর মাজত স্বাক্ষরিত হল বুঝাবুঝির চুক্তি। ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের 73 সংখ্যক প্রতিষ্ঠা দিবস। উলহ মালহেরে হাফলং জেলা পুথিভঁরাল প্রেক্ষাগৃহত অনুষ্ঠিত হয় প্রতিষ্ঠা দিবসের কার্যসূচী। কার্যসূচীত সিআইএম দেবলাল পুনৰ জনাইছোঁ CEM দেৱলাল গালোচা, মন্ত্ৰী নন্দিতা গালোচাকে ধৰি বহু সংখ্যক লোক উপস্থিত থাকে। ৰঙাপুৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সন্মিলন। সুদীৰ্ঘ 72 বছৰৰ পাছত বিদ্যালয়ত মহামিলন ঘটিল প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ। প্ৰাক্তন শিক্ষাৰ্থী সন্মিলনক লৈ ৰঙাপুৰাৰ একমাত্ৰ অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান ৰঙাপুৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উদুলি মুদুলি পৰিৱেশ। কলিয়াবৰৰ ঢেকিয়াল গাঁৱৰ ৰাইজৰ মহানুভৱতা। গাঁওখনৰ এক শৰণ ভাগৱতী সমাজৰ সৌজন্যত অনুষ্ঠিত হয় সমূহীয়া বিবাহ অনুষ্ঠান। একেলগে বিবাহত বহিল 12 জোৰা যুৱক যুৱতী। বিবাহৰ সম্পূৰ্ণ মাংগলিক ৰীতি নীতিৰ পৰম্পৰাৰে কলিয়াবৰৰ ঢেকিয়াল গাঁৱৰ নামঘৰত বুধবাৰে অনুষ্ঠিত হল সামূহিক বিবাহ। তামোলপুৰত ৰঙালীৰ আনন্দ। জিলাখনৰ গুৱাবাৰীত অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত ৰঙালী বিহু উদযাপন। বিহুৰ অনুষ্ঠানত বাগৰুম্বা, গোৰ্খালী, কোচ ৰাজবংশী জনগোষ্ঠীয় নৃত্যসমূহৰ উপৰিও বঙালী জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন কৰা হয়। কলিয়াবৰত বিদ্যুৎস্পৃষ্ট হৈ গৌধনৰ মৃত্যু। নিশা হোৱা বৰষুণ আৰু মুখলধাৰ বৰষুণত ফলত বিদ্যুতৰ তাঁৰ ছিগি পৰিছিল। পুৱা ফানি খাবলৈ যাওঁতে বিদ্যুৎস্পৃষ্ট হৈ গৌধনৰ মৃত্যু হয়। কলিয়াবৰৰ হাতীগাঁৱত সংঘটিত হয় এই ঘটনা। বকুৰ বিলপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনাত তীব্ৰবেগী হুণ্ডাই ভেনু বাহনে মহতিয়াই নিলে 2 ককাই ভাই। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় অংশুমান বৈশ্য আৰু নিবিড় বৈশ্য নামৰ 2 ছাত্ৰ। স্কুলৰ পৰা চাইকেলেৰে ঘৰলৈ উভতাৰ সময়ত সংঘটিত হয় এই দুৰ্ঘটনা। 2জন নৱম আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ। 3 লাখ ভোটত জয়ী হ'ব ফণীভূষণ চৌধুৰী, এই ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ধুবুৰী, গোলকগঞ্জ, বিলাসীপাৰা, গৌৰীপুৰ বিধানসভা সমষ্টিত AJPয়ে ভাল সঁহাৰি লাভ কৰা বুলি দাবী। 1985 চনৰ পিছত এইবাৰ পুনৰবাৰ হাতীত ভোট দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছৰ কটাক্ষ মুখ্যমন্ত্ৰীৰ ধুতি, লুঙি, কম্বল, আঁঠুৱা আৰু সূতা হৈছে কংগ্ৰেছৰ পঞ্চামৃত। পলিটিকেল লেংগুৱেজত অখিল গগৈ, ৰকিবুল হুছেইন, বদৰুদ্দিন আজমল আৰু শুকুৰ আলী ফাল্টু বুলি কটাক্ষ মুখ্যমন্ত্ৰী। 3 গগৈক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ। বিজেপিৰ লগত 6 গগৈ আছে, নিৰ্বাচনৰ ফলাফলতহে গম পোৱা যাব 6 গগৈ মেজিক নে 3 গগৈ মেজিক চলিব। যুৱ কংগ্ৰেছৰ পৰা পদত্যাগ নূৰ শফিকুল ৱাজেদৰ।
ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক বিৰোধিতা কৰি পদত্যাগ অচিৰেই অন্য দলত যোগ দিব নুৰ শফিকুলে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সম্পাদকৰ দায়িত্ব ত্যাগ আকৌ ট্ৰেকলৈ উভতি আহিব হিমা দাস নাডাই প্ৰত্যাহাৰ কৰিলে হিমা দাসৰ নিষেধাজ্ঞা হিমা দাসক সাময়িকভাৱে নিলম্বন কৰিছিল নাডাই বেংগালুৰু ইণ্ডিয়ান গ্ৰাণ্ড প্ৰিত অংশগ্ৰহণ কৰিব হিমাই হিমাই মহিলাৰ 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিব মাজুলীত পুনৰ ব্যতিক্ৰমী ৰূপত হাৰ্ট থ্ৰব জুবিন গাৰ্গ এইবাৰ জে চি বিত উঠি সংগীতানুষ্ঠানৰ মঞ্চলৈ গ'ল জুবিন নিশা প্ৰায় 8 বজাত জে চি বিত উঠি মঞ্চলৈ গ'ল জুবিন মঙলবাৰে অৰবিন্দ কেজৰিৱালৰ আবেদনক লৈ উচ্চতম ন্যায়ালয়ত শুনানি ইডিৰ গ্ৰেপ্তাৰ আৰু পৰৱৰ্তী সময়ত দিল্লী আবকাৰী নীতিৰ গোচৰত তেওঁ ৰিমাণ্ড দিয়াৰ প্ৰত্যাহ্বান জনাই ন্যায়ালয়ত দ্বাৰস্থ হৈছিল কেজৰিৱাল আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ Text headlines আগবঢ়াইছে এভৰিডে মাছালা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জল এভৰিডে মাছালা টেষ্টি হ'ব ভোজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাটি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল